প্ৰিপাৰেচন লৈ আপোনালোকক স্বাগতম আগৰ দৰে আমি কিছুমান নতুন নতুন টেকনিক শিকিম আকৌ আজি এই ক্লাছটোত এতিয়ালৈকে ইতিমধ্যে আমি এটা ক্ষুদ্ৰ ক্ষুদ্ৰৰ পৰা আৰম্ভ কৰি যিখিনি বেছি ইম্পৰ্টেন্ট টেকনিক্স বা কমান্ডছ আছে অলৰেডি শিকিছো মাইক্ৰসফট অফিস ওয়াৰ্ডৰ ওপৰত আৰু আজি তেনেকুৱা এটা বহুত ইম্পৰ্টেন্ট শিকিবলৈ গৈ আছো হেয়া হৈছে মেক্ৰোৰ বিষয়ে কোৱাৰ আগতে মই ক'ব বিচাৰিম বা মই জানিব বিচাৰিম আপোনালোকৰ পৰা যে আপোনালোকে ফাংচন মানে কি জানে নে নাই ওকে ফাংচন ফাংচন আমি কম্পিউটাৰ সায়েন্সত এটা কম্পোনেন্ট বুলি মানে ভাবিব পাৰো আৰু হেতু কম্পোনেন্টৰ যিখিনি কাম আমি সঘনাই কৰি থাকো যিখিনি কোড আমি সঘনাই একখিনি কোডকে ৰিপিট কৰি থাকো সেইখিনি সেই কম্পোনেন্টৰ ভিতৰত ভৰাই আমি নেক্সট টাইম কম্পোনেন্টটো কল কৰি পেলাই এক্সিকিউট কৰাব পাৰো মানে সহজ অৰ্থত ক'বলৈ গ'লে আমি যিখিনি কাম বাৰেপতি কৰি থাকো সেইখিনি কাম এটা কন্টেইনাৰৰ ভিতৰত ভৰাই বা এটা কম্পোনেন্টৰ ভিতৰত ভৰাই তাৰ এটা নাম আৰু ৰাখি তাৰ কাৰণে কিছুমান প্যাৰামিটাৰস বা ইনপুট দিব কাৰণে ভেৰিয়েবল ৰাখি সেই নেক্সট টাইম সেই ফাংচনটোকে সেই ফাংচনটো মানে সেই নামটো যদি দিলাই যিটো কম্পোনেন্টৰ কথা কৈছো তাক কল কৰিলেই সেইখিনি অটোমেটিক্যালি এক্সিকিউট হৈ যাব উদাহৰণস্বৰূপে মই আপোনালোকক ক'ব বিচাৰিম a plus b whole square আমি জানো a plus b whole square is equal to a square plus twice ab plus b square right now যিমান বাৰ আমি a plus b whole square to execute কৰিম suppose 5 plus 3 whole square 23 plus 45 whole square এই ফৰ্মুলাটোৱে ফলো কৰিব ৰাইট কিয়নো এই ফৰ্মুলাটোৰ কাৰণে আমি এটা ফাংচন বনাই থওঁ f1 say integer a comma integer b then এই কোডটো এই লাইনস অফ স্টেটমেন্টটো এটুক আমি কম্পিউটাৰ ভাষাত লাইন অফ স্টেটমেন্ট বা কোড স্টেটমেন্ট বুলি কওঁ এটো লিখি থলো এটো ফাংচনটোৰ নাম হৈছে af12 আৰু এইখিনিক যে ইন্টিজাৰ a ইন্টিজাৰ b ইন্টিজাৰ a মানে হৈছে a টো এটা ভেৰিয়েবল আৰু ভেৰিয়েবল তাক কোৱা হয় যাৰ ভ্যালু খিনি সময় বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ভ্যালু থাকিব পাৰে বা লব পাৰে বা এসাইন কৰিব পাৰি হেতাকে আমি ভেৰিয়েবল কওঁ আৰু কনস্ট্যান্ট মানে হেতু জিটোৰ ভ্যালু কেতিয়াও চেঞ্জ নহয় এই a আৰু b ৰ ভ্যালুটো সময় সময় চেঞ্জ কৰি পেলাই আমি ইয়াত পঠিয়াব পাৰিম সাপোজ আপুনি বিচাৰে 23 plus 25 whole square তেন্তে a ৰ ভ্যালুটো 23 b ৰ ভ্যালুটো 25 কেনে কল কৰিব কল f1 23, 25 তো অটোমেটিক্যালি এই ফাংশনটো এক্সিকিউট সাপোজ এই কলটো অটো কারেক্ট হৈ পেলাই অটোমেটিক ক্যাপিটালাইজেশন হৈ যায় আছে তাত এবাৰ ক্লিক কৰি আনডু অটোমেটিক ক্যাপিটালাইজেশন কৰিব ঠিক আছে কল f1 23 25 সো এই ফাংশনটো এক্সিকিউট হৈ আপুনি ভ্যালুটো পাই যাব ৰাইট কিন্তু এটো এটা মই আপোনাক উদাহৰণ স্বৰূপে দেখাইছো কিন্তু যেহেতু এইখিনি কাৰণে আপোনালোকে এটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ যেনেকৈ C C++ Java Python যতে আপোনালোকে বিচাৰে তাতে কৰিব ৰাইট মই এই ফাংচনৰ কথা এটো কাৰণে উল্লেখ কৰিলো যে ফাংচনটো আমি ৰিপিটেডলি কৰা বস্তুখিনি ৰাখি থওঁ ৰাইট তেনেকৈ ম্যাক্ৰো ঠিক সেই একে ধৰণৰ এটা কনসেপ্ট যত নেকি আমি যিবিলাক কাম বাৰে পতি কৰি থাকো বা যিখিনি কাম আমাক সঘনাই প্ৰয়োজন হয় সেইখিনিৰ এটা ম্যাক্ৰো ৰেকৰ্ড কৰি নেক্সট টাইম সেই ম্যাক্ৰোটো কল কৰিলেই আমি যিখিনি আমাৰ ৰেকৰ্ড হৈ আছে অটোমেটিক্যালি এক্সিকিউট কৰাব পাৰো ৰাইট সো আমি এতিয়া গম পালো হোৱাট ইজ ম্যাক্ৰো প্ৰথমতে আপোনাক এটা বনাই থোৱা ম্যাক্ৰো মই অলৰেডি বনাই থৈছো হেতু দেখুৱাম তাৰ পিছত মই কেনেকৈ ম্যাক্ৰো বনাব লাগে হেতু দেখুৱাম
সো ম্যাক্রো কাৰণে আপুনি এই যে দেখিছে ভিউত ক্লিক কৰিব আৰু ইয়াত যিটো দেখিছে ম্যাক্রোস এই ভিউ ম্যাক্রোসৰ কাৰণে অল্টাৰ প্লাস F8 এই শর্টকাট কিটো আপোনালোকে ইউজ কৰিব পাৰে অল্টাৰ প্লাস F8 ওকে এতিয়া ইয়াত ক্লিক কৰক আৰু ভিউ ম্যাক্রোসলৈ যাওক দেখিছে মই ম্যাক্রো 1 ম্যাক্রো 2 দুইটা অলৰেডি বনাই থৈছো সো সে ম্যাক্রো 1 টো এক্সিকিউট কৰি চাও ৰান ম্যাক্রো 1 দেখিছে এইখিনি DREৰ পৰা এই yours faithfully x লৈকে ইতিমধ্যে আহি গৈছে এটো দেখি আপোনালোকে কি বিচাৰিব কি ধৰিব পাৰিছে চাব আপোনালোকে যেতিয়া চিঠি লিখে বা এপ্লিকেশনস লিখে কিছুমান বস্তু কিছুমান সেন্টেন্স সদায় কি থাকে like dear x this is to inform you that আপোনালোকে লিখিব say you have been invited to the conference or you on this date then যি লিখিব বিচাৰিছে যিখিনি চেঞ্জেবল ভ্যালু হ'ব সেইখিনি লিখি পেলাই yours faithfully then আপোনাৰ নামটো সো কবলে এটো বিচাৰিছো যে dear this is to inform you that বা yours faithfully x হবতে থাকে সো মই কি কৰিলো হেতু কাৰণে যেটো ৰিপিটেড বস্তু হেতু এই ম্যাক্রো 1 ৰ ভিতৰত কপি কৰি থলো মানে ৰেকৰ্ড কৰি থলো আৰু ম্যাক্রো যেতিয়া আমি ৰেকৰ্ড কৰো তাৰ এটা শৰ্টকাট কি দিও আৰু এই ম্যাক্রো 1 ৰ কাৰণে মই শর্টকাট কি দিছিলো Ctrl+1 ইয়াৰ মানে হৈছে যেতিয়া আপুনি Ctrl+1 দবাব এই ম্যাক্রো 1 টো এক্সিকিউট হৈ যাব দেখুৱাইছো ৰব মই ইয়া কিবোৰ্ডত Ctrl+1 দবালো আহি গৈছে দেখিছে আকৌ এবাৰ দেখুৱাইছো Ctrl+1 আহি গৈছে ঠিক আছে সো গম পালে কেনেকৈ ম্যাক্রো ভিউ কৰিব পাৰি আৰু ম্যাক্রো কল কৰিব পাৰি এতিয়া আপোনালোকক দেখুৱাম আৰু ম্যাক্রো ইউজটো আপোনালোকে গম পালে ইতিমধ্যে ম্যাক্রোটোৱে আমাৰ কাম বহুত সহজ কৰি তোলে সময় বচাই দিয়ে ৰাইট কাৰণ একেখিনি বস্তু আমি বাৰে বাৰে ৰিপিট কৰিব নলগিয়া হয় ওকে এতিয়া মই আপোনালোকক দেখুৱাম নতুনকৈ কেনেকৈ ম্যাক্রো বনাব পাৰি মানে ম্যাক্রো কেনেকৈ ৰেকৰ্ড কৰিব পাৰি ইয়াত ভিউ ম্যাক্রোসৰ তলৰ অপচন দ্যাট ইজ ৰেকৰ্ড ম্যাক্রোলৈ যাব এবাৰ ক্লিক কৰক ম্যাক্রো নেম যেহেতু আমাৰ ওচৰত ম্যাক্রো 1 আৰু ম্যাক্রো 2 ইতিমধ্যে বনাই থোৱা আছে সো বাই ডিফল্ট নেম ম্যাক্রো 3 দেখুৱাইছে যেটো নেকি আপুনি চেঞ্জ কৰি নিজৰ মনৰ ইচ্ছা সাপোজ M3 M4 জি বিচাৰিছে দিব পাৰে দেন কিবোৰ্ডত ক্লিক কৰক যেহেতু আপোনালোকে ম্যাক্রোটোৰ নাম 3 দিছিলে সো ইয়াত কমান্ডছত চাবক normal.newMacros.macro3 এটো আহি গৈছে আৰু ইয়াত খুদিছে যে এটা প্ৰেছ নিউ শৰ্টকাট কি যেহেতু Ctrl+1 and Ctrl2 অলৰেডি ইউজ হৈছে মই ইয়াত Ctrl দবাই 3 মানে Ctrl+3 মই শৰ্টকাট দি দিলো ইয়াৰ মানে হৈছে এই ম্যাক্রো ঠিক মই Ctrl+3 শৰ্টকাট কি এছেন কৰিছো নেক্সট টাইম যেতিয়া Ctrl+3 দবাম এই ম্যাক্রোটো এক্সিকিউট হৈ যাব সো এসাইন কৰিলো আৰু ক্লোজ কৰাৰ লগে লগে ম্যাক্রো ৰেকৰ্ড হোৱা ষ্টাৰ্ট হ'ব কেনে গম পাব এই যে মাউসৰ পইন্টাৰটো দেখিছে তাত এটা সিম্বল আহি গৈছে robotic face টাইপৰ সিম্বল এটা ৰেক্টেঙ্গুলাৰ আহি গৈছে ৰাইট এতিয়া লিখক সাপোজ মই এইখনকে এটো যেটো বনাইছিলো হেতুকে আকৌ এবাৰ দেখুৱাইছো dear x I would like to I hereby would like to invite you to the this মানে হেতু যেটো event on this suppose yours faithfully আপুনি না আপোনাৰ নামটো লিখিলে দেন আকৌ ম্যাক্রোসলৈ যাব ইয়াত stop recording হৈ গৈছে ম্যাক্রো আমাৰ বন্ধ হৈ গৈছে কেনে গম পাইছে মাউস পইন্টাৰটো আকৌ নিজৰ অৱস্থালৈ আহি গৈছে সো মই ম্যাক্রো 3 আন্ডাৰত এইখিনি কপি কৰিছো ওকে এতিয়া Ctrl+3 টোলে যাওক আকৌ এবাৰ চাব বিচাৰিছে Alt+F8 ক্লিক কৰক Alt+F8 দেখিছে ভিউ সেল যাওক দেখিছে ম্যাক্রো 3 টো আছে মই শর্টকাট কি জানো যেহেতু Ctrl+3 সো ক্লিক কৰিলো দেখিছে dear x ৰ পৰা ইয়ালৈকে আহি গৈছে ৰাইট
সো এটো ইয়াৰ মানে হৈছে আমাৰ ম্যাক্ৰো থিটো ভালকৈ মানে যেনেকৈ বিচাৰিছিলো সেনেকৈ ৰেকৰ্ড হৈ গৈছে সো আকৌ এবাৰ কৰি দেখুৱাইছো Ctrl+T আহি গৈছে ইয়াৰ x হৈ গ'ল এটো y কৰি দিব নো প্ৰবলেম সো এতিয়া আপোনালোকে গম পালে যে ম্যাক্ৰোটো কেনেকৈ বনাব লাগে আৰু কেনেকৈ এক্সিকিউট মানে ৰান কৰি পেলাই এক্সিকিউট ষ্টপ কৰি পেলাই কেনেকৈ এক্সিকিউট কৰিব পাৰি ৰাইট সো আপোনালোকে এটোটো মই এটা এক্সাম্পল দেখালো সো আপোনালোকে কি কৰিব হোম অ্যাসাইনমেন্ট হিচাপে বা হোম প্ৰ্যাকটিক্যাল হিচাপে এটা ম্যাক্ৰো বনাব যত নেকি এই ফৰম্যাটিং দিব সাপোজ এইখিনি আপোনালোকে বিচাৰিছে কালাৰ আন্ডাৰলাইন কৰিব আৰু আপোনালোকে বিচাৰিছে এইখিনি কালাৰ ৰেড আহিব সো অটোমেটিক্যালি সেইখিনি ফৰম্যাটিং কৰি এটা ম্যাক্ৰো সেই ম্যাক্ৰো 4 আন্ডাৰত বনাই পেলাই এক্সিকিউট কৰি পেলাই চাব ঠিক আছে আৰু কৰি পেলাই মোক ক'ব যে আপোনালোকে ভালকৈ কৰিব পাৰিছে নে নাই পৰা ঠিক আছে সো আই থিংক দ্যাট এইখিনি আপোনালোকে গম পালে আৰু সাপোজ ম্যাক্ৰো ডিলিট কৰিব বিচাৰিছে আকৌ ভিউচলে যাওক যিকিটা ডিলিট কৰিব বিচাৰিছে সাপোজ মই 3 কে ডিলিট কৰিব বিচাৰিছো গৈ পেলাই ক্লিক কৰিলো আৰু ডিলিট এডিটো কৰিব পাৰিব আপুনি যি বিচাৰে ঠিক আছে তো সাপোজ মই ডিলিট কৰিব বিচাৰিছো ডিলিট ওকে এয়া আছিল ম্যাক্ৰো ওপৰত বুট কৰো আপোনালোকে ভালকৈ বুজিব পাৰিছে ভালকৈ প্ৰ্যাকটিক্যাল কৰিব ইয়াৰ ওপৰত আৰু কৰি পেলাই হে আপোনালোকে গম পাব যে কিমান আপোনালোকে কৰিব পাৰিছে বা বুজি পাইছে কিবা প্ৰবলেম হলে জনাবলৈ নাপাহৰিব তেনেহলে আজিলৈ মই সামৰিছো কাইলৈ আকৌ এটা নতুন টপিক লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহিম তেতিয়ালৈকে এইখিনি কৰি লওক ভালকৈ প্ৰিপাৰেচন কৰি যাওক সো বাই বাই টেক কেয়াৰ জয় অসম